হেল্ল' এণ্ড নমস্কাৰ ষ্টুডেণ্টছ, মই কপিল ছাৰ তোমালোকক সকলোকে মই স্বাগতম জনাইছোঁ আমাৰ ষ্টুডেণ্ট গাইড ইউটিউব চেনেললৈ। তো আজি আমি আকৌ লগ পাইছোঁ সকলোকে। তো আজি আমি পঢ়িম চেপ্টাৰ 4 কাৰ্বন ইটছ কম্পাউণ্ডছ, ঠিক আছে। তো আশা কৰিছোঁ তোমালোকে আগৰ চেপ্টাৰ 3টা ধুনীয়াকৈ চাইছা, সকলোখিনি বুজি পাইছা। যদি কিবা প্ৰব্লেম হৈছে তোমালোকে আকৌ চাবা, 2বাৰ চাবা, 3বাৰ চাবা, যদি বুজি নোপোৱা আকৌ এবাৰ চাবা। আৰু যদি কিবা বিশেষ প্ৰব্লেম হয় আমাৰ ডেছক্ৰিপশ্যনত তলত নাম্বাৰ দিয়া থাকিব, তোমালোকে আমাক কণ্টেক্ট কৰিবা, ঠিক আছে। আৰু যদি ইনকেছ বায়'লজিত তোমালোকে কিবা অসুবিধা পোৱা, তো আই হোপ তোমালোকে চেষ্টা কৰিবা মোক কণ্টেক্ট কৰিবলৈ, ঠিক আছে ষ্টুডেণ্টছ। তো আমি পলম নকৰি সোনকালে আমি আৰম্ভ কৰোঁ। লেটছ গেট ষ্টাৰ্টেড, ঠিক আছে ষ্টুডেণ্টছ। তো আজি আমাৰ চেপ্টাৰ হৈছে কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছ, ঠিক আছে। তো এতিয়া তোমালোকে চোৱা, কাৰ্বনৰ কথা আমি সকলোৱে থুলমূলকে হ'লেও যিহেতু শুনিছোঁ, কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছ আমি পঢ়িছিলোঁ যে কাৰ্বনটো এটা নন মেটেল হয়, ঠিক আছে। কাৰ্বন ইজ এ নন মেটেল, ঠিক আছে। আৰু কাৰ্বনৰ কেইবাটাও ফৰ্ম মানে তোমাৰ বিভিন্ন ধৰণৰ কাৰ্বনৰ ফৰ্মেটত পোৱা যায় কাৰ্বনখিনি। মই লিখি দিছোঁ কিছুমান, আমি যিখিনি ফৰ্মেটত পাব পাৰোঁ কাৰ্বনখিনি, ঠিক আছে ষ্টুডেণ্ট। চাবা, কাৰ্বনক আমি পাব পাৰোঁ গ্ৰেফাইট হিচাপে আমি পাব পাৰোঁ গ্ৰেফাইট, ঠিক আছে ষ্টুডেণ্টছ। আমি পাব পাৰোঁ ডায়মণ্ড আৰু এটা পোৱা যায় বাকমিনিষ্টাৰ ফুলাৰিন্স বুলি কোৱা যায়। বাকমিনিষ্টাৰ ফুলাৰেন্স, বাকমিনিষ্টাৰ ফুলাৰেন্স বুলি আমি গম পোৱা যায়। এতিয়া তিনিটাৰ ফৰ্মত আমি কাৰ্বনখিনিক পাব পাৰোঁ, ঠিক আছে। কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছ, কাৰ্বন আৰু কাৰ্বনেনো কেনেকুৱা কেনেকুৱা ধৰণৰ কম্পাউণ্ডছ বনায় আমি সেইখিনিৰ বিষয়ে আজি পঢ়িম, ঠিক আছে। তো চেপ্টাৰটো অলপ থিয়ৰিটিকেল চেপ্টাৰ, তো তোমালোকে চেষ্টা কৰিবা কিছুমান বস্তু স্কিপ কৰি পঢ়িবৰ কাৰণে। তোমালোকে স্কিপ তেনেকে কৰিব নালাগে, কিন্তু যিবিলাক ইম্পৰ্টেণ্ট নহয় সেইবিলাকক বহুত দেৰি লাগি থাকিতো লাভ নাই। সেইটো কাৰণে তোমালোকে চেষ্টা কৰিবা পইণ্ট টু দা পইণ্ট ষ্টাডি কৰিবলৈ চেষ্টা কৰিবা, যিহেতু আমাক আউটকাম লাগে। আমাক অলাগতিয়ালভাৱে কিছুমান বস্তু লাগি থাকিব কোনো দৰকাৰ নাই। কিছুমান টপিক আছে এবাৰে পঢ়িবা, যিখিনি বুজিব সিমানখিনি হ'ব, কিন্তু কিছুমান বস্তু আছে তোমালোকে বাৰে বাৰে পঢ়িব লাগিব, ঠিক আছে ষ্টুডেণ্টছ। এতিয়া চাবা, কাৰ্বন ইজ এ ভাৰ্চেটাইল এলিমেণ্ট ফাউণ্ড ইন 0.02% in the form of minerals and 0.03% in the form of carbon dioxide. All living structures are carbon based. এইখিনি কথা আমি জানোৱেই, ঠিক আছে। তো covalent bond in carbon, এইখিনি কথা আমি অলপ অলপ গম পাওঁ। The atomic number of carbon is 6 and its electronic configuration is, তো এইখিনি বস্তু চাবা, এইখিনি বস্তু আমি অলপ চাই ল'ম। আৰু covalent bond in carbon, the atomic number of carbon is 6 বুলি কৈছে, ঠিক আছে। And its electronic configuration is 2,4. That means তোমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন তোমালোকে চাবলৈ হ'লে মানে সাব চেলৰ কথা আহিব। আমাৰ চেল আছে SPDF, ঠিক আছে। কাৰ্বনৰ হৈছে তোমাৰ 6 বুলি যেতিয়া আমাৰ কৈছে, তোমাৰ এটমিক নাম্বাৰ 6 বুলি কৈছে। আমাৰ কাৰ্বনৰ কৈছে এটমিক নাম্বাৰ 6 আৰু তোমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন হৈছে 2,4 বুলি কৈছে। এইটো তোমালোকে সকলোৱে মনত ৰাখিবা, ঠিক আছে। তো attain a noble gas configuration it requires 4 more electrons in its valence cell, মানে কি বুলি কৈছে, তোমাৰ ভেলেন্স চেলত যিহেতু আমাৰ 2,4 বুলি কৈছিলে, তোমাৰ তাতে তোমাৰ ভেলেন্স চেলত আউটাৰ মোষ্ট চেলত 4টা আছে, তো 8টা হলেহে আমাৰ সম্পূৰ্ণ হ'ব। তো 8টাৰ হ'বৰ কাৰণে তোমাৰ 4টা ইলেক্ট্ৰন আৰু ইয়াতে দিব লাগিব, ঠিক আছে ষ্টুডেণ্ট। 4টা ইলেক্ট্ৰন ভেলেন্স চেলটোক দিব লাগিব, তেতিয়াহে আমাৰ তোমাৰ ভেলেন্স হ'ব মানে, ঠিক আছে। It is difficult for an atom of carbon to either gain or lose electrons, as it would be difficult to hold extra electrons and would require a large amount of energy too, ঠিক আছে। তো আমাক এনাৰ্জি লাগিব বুলি কৈছে, ঠিক আছে। এইখিনি বস্তু ইমান ইম্পৰ্টেন্স নহয়। Carbon attains the noble gas configuration by sharing its valence electrons with other atoms. Such mutual sharing of electrons between atoms to attain a stable noble gas configuration is called as covalent bonding. Covalent bonding মানেনো কি হৈছে, তুমি চাবা, কভেলেন্ট বন্ডিং মানে হৈছে কি, তোমাৰ এটা কাৰ্বন নবেল গেছ কনফিগাৰেশ্যন হবলৈ হলে, নবেল গেছ কনফিগাৰেশ্যন মানে কি হৈছে, তোমাৰ আউটাৰ মোষ্ট চেলত 8টা ইলেক্ট্ৰন থাকে, ঠিক আছে। তো মানে তোমাৰ ভেলেন্স ইলেক্ট্ৰন, তোমাৰ এটা মানে ভেলেন্স কনফাৰ্ম কৰিবৰ কাৰণে তোমাৰ ভেলেন্স ইলেক্ট্ৰনছ উইথ আদাৰ এটমছ, মানে এইটো লাইনটো আমাৰ যিটো কৈছে, কাৰ্বন attains the noble gas configuration by sharing its valence electrons with other atoms. Such mutual sharing of electrons between atoms to attain a stable noble gas configuration. তোমাৰ কাৰ্বনৰ এটমে বেলেগ এটা মানে মেটেল বা নন মেটেলৰ তোমাৰ ইলেক্ট্ৰনৰ লগত তোমাৰ মিউচুৱেল শ্বেয়াৰিং যিটো কৰে, সেইটোকে আমাৰ কোৱা হয় কভেলেন্ট বন্ডিং। কভেলেন্ট বন্ডিংটো বহুত ইম্পৰ্টেন্ট কনচেপ্ট, তোমালোকে চাবা, ঠিক আছে ষ্টুডেণ্টছ। কভেলেন্ট বন্ডিং, atoms of other elements like hydrogen
Atoms of other elements like hydrogen, oxygen, nitrogen, chlorine also show sharing of valence electrons. ঠিক আছে? তো এইখিনি বস্তু তোমালোকে চাবা অলপ। তো আমি এইটো বস্তু চাইছো চাবা। Single covalent bond. Single covalent bond, double covalent bond, and triple covalent bond. Single covalent bond is formed because of sharing of two electrons, that is one pair. Example, hydrogen, chlorine, methane. খিনি মনত দিবা। তোমালোকে বুজি পাইছা simple language লিখা আছে double covalent bond, double covalent bond is formed by the sharing of four electrons. আমি জানো যে দুটা ইলেক্ট্ৰন লগ লাগি এডাল বন্ড ফৰ্মেশন হয়, ঠিক আছে? এই দুটা ইলেক্ট্ৰন, ঠিক আছে, দুটা ইলেক্ট্ৰন লগ লাগি এডাল বন্ড ফৰ্মেশন হয়, এডাল বন্ড বুলি আমি কোৱা যায়, ঠিক আছে? ঠিক তেনেধৰণে দুডাল বন্ড বনিবৰ কাৰণে চাৰিটা ইলেক্ট্ৰনৰ দৰকাৰ হ'ব, এটা দুটা তিনিটা চাৰিটা, ঠিক আছে ষ্টুডেন্টস? এটা ইলেক্ট্ৰন, দুটা ইলেক্ট্ৰন, তিনিটা ইলেক্ট্ৰন, চাৰিটা ইলেক্ট্ৰন, আমাক সেইটো কথাই কৈছে তোমাৰ দুডাল বন্ড বনিবৰ কাৰণে চাৰিটা ইলেক্ট্ৰন লাগিব। তাৰপিছত ট্ৰিপল কভেলেন্ট বন্ড, ট্ৰিপল কভেলেন্ট বন্ড ইজ ফৰ্ম বিকজ অফ দ্য শ্বেয়াৰিং অফ 6 ইলেক্ট্ৰনছ, 3 pairs of electrons। চাবা, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, এইকেইটা ইলেক্ট্ৰনছ হয়, ঠিক আছে? ইলেক্ট্ৰনছ তোমাৰ এডাল বন্ড বনিলে, দুডাল বন্ড বনিলে, তিনডাল বনিলে। তো তিনডাল বনিবৰ কাৰণে কিমান লাগিব আমাক? এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ইলেক্ট্ৰন লাগিব, আমাক সেইটো কথাই কৈছে তোমাৰ, ঠিক আছে? এইটো কনচেপ্টটো আমি বুজি পালো ষ্টুডেন্টস, ঠিক আছে? তাৰপিছত তোমালোকে চোৱা, আমাক এক্সাম্পলছ দিয়া আছে ইয়াতে তোমাৰ কেনেকে তোমালোকে বনাই, ঠিক আছে? কেনেকে শ্বেয়াৰ কৰে, তোমাৰ কেনেকে শ্বেয়াৰ কৰি তোমাৰ কভেলেন্ট বন্ড ফৰ্মেশন হয়, ঠিক আছে? সেইটো বস্তু আমাক ইয়াত দেখুওৱা আছে, সেইটো বস্তু তোমালোকে দেখিব পাৰিছা। তাৰপিছত চাবা, তোমাৰ এইটো সিঙ্গেল বন্ড, এইটো বস্তু মই তোমালোকক দেখাই আছো, চাবা ইয়াতে তোমাৰ কেনেকে সিঙ্গেল বন্ড ফৰ্মেশন হৈছে, ঠিক আছে ষ্টুডেন্টস? এটা তোমালোকে চোৱা, ধৰি লোৱা হাইড্ৰোজেন এটম আছে, ঠিক আছে? ধৰি লোৱা হাইড্ৰোজেন এটম, তোমাৰ কেনেকে দেখাও মই, এইটো ধৰি লোৱা এক্স আছে, এইটো এক্স আছে, ঠিক আছে? এইটো ধৰা হাইড্ৰোজেন এটম, ঠিক আছে? তো ইয়াতে তোমাৰ বন্ড ফৰ্মেশন কেনেকে হ'ব? এটা ইলেক্ট্ৰন যদি ইয়াত থাকে, এটা ইলেক্ট্ৰন যদি ইয়াত থাকে, ঠিক আছে? তো সেই দুটা বস্তু শ্বেয়াৰ হয়, আমাক সেইটো কথাই কৈছে, চোৱা এইটো ইয়াত এক্স আছে, দেখুওৱা আছে, ইয়াত এইটো এক্স দেখুওৱা আছে। তো সেই দুটা বস্তু লগ লাগি আমাৰ কি হৈছে? শ্বেয়াৰ্ড ইলেক্ট্ৰন হৈছে আৰু মলিকুল অফ হাইড্ৰোজেন বনিছে, সেইটোকে কোৱা হ'ব সিঙ্গল বন্ড, সিঙ্গল বন্ড বুলি কোৱা হ'ব, ঠিক আছে? সিঙ্গল কভেলেন্ট বন্ড। তাৰ পিছৰটো ঠিক তেনেধৰণে চোৱা, ডাবল কভেলেন্ট বন্ডৰ উদাহৰণ দিয়া আছে, তাৰ পিছৰটো চোৱা নাইট্ৰজেনৰ ট্ৰিপল কভেলেন্ট বন্ডৰ এক্সাম্পল দিয়া আছে, ঠিক আছে? তো প্ৰপাৰ্টিজ অফ কভেলেন্ট বন্ডছ খিনি যদি আমি চাবলৈ যাওঁ, কভেলেন্ট covalently bonded molecule have low melting and boiling points বুলি কৈছে, ঠিক আছে? Comparatively weaker intermolecular forces unlike ionic compounds। এইখিনি তোমালোকে স্টেটমেন্ট খিনি তোমালোকে পঢ়িব পাৰিবা ধুনীয়াকে। আমি মেইন টপিক খিনিত যাওঁ, এইখিনিৰ পৰা আমাৰ মেইন টপিক আৰম্ভ হয়, ঠিক আছে? মই এটা লিখি দিম তোমালোকক ইম্পৰ্টেণ্ট বুলি, ওপৰৰ খিনি জাষ্ট ইন্ট্ৰডাকচন আছিলে, ইন্ট্ৰডাকচন খিনি তোমালোকে অলমোষ্ট কিছুমান জানা, এইখিনিৰ পৰা ইম্পৰ্টেণ্ট, আমাৰ এইখিনিৰ পৰা ইম্পৰ্টেণ্ট হয়, ঠিক আছে ষ্টুডেণ্টস? তো এইখিনিৰ পৰা তোমাৰ আমাৰ ইম্পৰ্টেণ্ট বস্তুখিনি আৰম্ভ হৈ যায় মানে, ঠিক আছে? তো এইখিনিৰ পৰা তোমালোকে চাবা কেটিনেশ্যন, কেটিনেশ্যনটো এটা হৈছে তোমাৰ কাৰ্বনৰ হৈছে কেৰেক্টাৰিষ্টিক ফিচাৰ্ছ বুলি ক'ব লাগিব, বা বৈশিষ্ট্য বা বিশিষ্টতা বুলি ক'ব লাগিব, ঠিক আছে? চাবা, catenation property. Catenation is a property of carbon atom to form bond with other atoms of carbon. Like carbon silicon forms compounds with hydrogen up to 7 or 8 atoms of silicon called silanes. তো আমাক কি বুলি কৈছে তোমাৰ catenation is a property of carbon atom to form bond with other atoms of carbon। মানে এটা কাৰ্বন এটমে বেলেগ এটা মেটেল বা নন মেটেলৰ লগত বন্ড ফৰ্মেশন কৰিবৰ কাৰণে যিটো প্ৰপাৰ্টি কাৰ্বনৰ ওচৰত আছে, সেই প্ৰপাৰ্টিটোকে কোৱা হয় কেটিনেশ্যন। কেটিনেশ্যন ইজ দ্য প্ৰপাৰ্টি অফ কাৰ্বন এটম টু ফৰ্ম বন্ড উইথ আদাৰ এটমছ অফ কাৰ্বন। আৰু কি কৈছে তোমাৰ, তাক মানে ধৰি লোৱা, তোমালোকক মই এটা লিখি দেখাই আছো, এইটো ধৰা এটা কাৰ্বন এটম, ঠিক আছে? এইটো এটা কাৰ্বন এটম, ঠিক আছে? তো ইয়াতে কি কৈছে, কাৰ্বন কেটিনেশ্যন ইজ এ প্ৰপাৰ্টি অফ কাৰ্বন এটম টু ফৰ্ম বন্ড উইথ আদাৰ কাৰ্বন এটমছ। তো এইটো এটা ইলেক্ট্ৰন, এইটো এটা ইলেক্ট্ৰন, বন কাৰ্বন কাৰ্বনৰ মাজত এটা বন ফৰ্মেশন হ'ল। এই বন ফৰ্মেশন কৰিব পৰা যিটো কোৱালিটি, বন ফৰ্মেশন কৰিব পৰা যিটো এই কোৱালিটিটোকে কোৱা হয় তোমালোকৰ কেটিনেশ্যন বুলি কোৱা হয়, ঠিক আছে? তোমালোকে চোৱা ষ্ট্ৰেইট চেইনছ মানে কি হৈছে তোমাৰ চিধা, ব্ৰাঞ্চ চেইন মানে তোমাৰ ইয়াতে কাৰ্বনটোৰ পৰা আৰু এটা ব্ৰাঞ্চ ওলাই গৈছে, দেখিছা? ইয়াতে ব্ৰাঞ্চ নাছিলে,
ষ্ট্ৰেইট চেইনত কোনো ব্ৰাঞ্চ নাছিলে ব্ৰাঞ্চ চেইনত মেইন চেইনডালৰ পৰা আৰু এটা কাৰ্বন এটা ব্ৰাঞ্চ হিচাপে ওলাই আহিছে আৰু ক্লোজ চেইন বা ৰিং চেইনত তোমাৰ কি হৈছে কাৰ্বন চাৰিটাৰ মাজতে হ'ব লাগিব তাতে তোমাৰ ক্লোজ হৈ গৈছে ঠিক আছে নেক্সট প্ৰপাৰ্টিটো চাম এইটো তোমালোকৰ এটা বহুত ইম্পৰ্টেন্ট প্ৰপাৰ্টি হয় কেটিনেশ্যন প্ৰপাৰ্টিটো ইম্পৰ্টেন্ট হয় নোট ডাউন কৰি ল'বা তোমালোকে নেক্সট প্ৰপাৰ্টিটো তোমালোকে চোৱা tetravalency having a valency of 4 carbon atom is capable of bonding তোমালোকে tetravalency to simply বুজি থোৱা tetra means 4 valency means to valence হোৱা বুজাইছে ঠিক আছে তো carbon having a valency of 4 tetravalency means 4 এইটো তোমালোকে ইম্পৰ্টেন্ট হয় মনত ৰাখিবা তাৰ পিছত চোৱা টপিক দিছে আমাক হাইড্ৰকাৰ্বনছ এতিয়া আমি অলপ অৰ্গেনিক পঢ়িম এইখিনিৰ পৰা ঠিক আছে অৰ্গেনিক কেমিষ্ট্ৰি মই লিখি দিছো অৰ্গেনিক কেমিষ্ট্ৰি অৰ্গেনিক কেমিষ্ট্ৰি আৰম্ভ হৈছে আমাৰ এইখিনিৰ পৰা ঠিক আছে তো এইখিনিত আমি চাম hydrocarbons ঠিক আছে the compound which are majorly made of hydrogen and carbon atoms hydrocarbons are further classified as মানে hydrocarbons নামটোতে সোমা আছে hydro means hydrogen carbon means এইটো চোৱা hydro আৰু carbons hydro means hydrogen or carbon means carbon ঠিক আছে the compounds which are majorly formed বা majorly made of hydrogen and carbon atoms is known as hydrocarbons আৰু hydrocarbon classify কৰা হৈছে কেনেকে তোমাৰ চোৱা এতিয়া মই তোমালোকক ভালকে বুজাই গৈছো মনোযোগেৰে শুনিবা এইখিনিৰ পৰা আমাৰ বহুত ইম্পৰ্টেন্ট হয় তোমালোকে এটা চাই যোৱা হাইড্ৰকাৰ্বনছ তোমাৰ আছে আমাৰ স্যাচুৰেটেড হাইড্ৰকাৰ্বনছ আৰু আনস্যাচুৰেটেড হাইড্ৰকাৰ্বনছ স্যাচুৰেটেড হাইড্ৰকাৰ্বনছ মানে নো কি স্যাচুৰেটেড হাইড্ৰকাৰ্বনছ মানে হৈছে তোমাৰ এলকেনছ ঠিক আছে আৰু আনস্যাচুৰেটেড হাইড্ৰকাৰ্বনছৰ ভিতৰত আহিব এলকিনছ এলকাইনছ এৰোমেটিক হাইড্ৰকাৰ্বনছ মানে ঠিক আছে এলকেনছ মানে হৈছে কি স্যাচুৰেটেড হাইড্ৰকাৰ্বনছ এইখিনি কোৱা হয় যিখিনিয়ে অনলি সিঙ্গল বন্ড ফৰ্মেশন কৰে ভেৰি ভেৰি ইম্পৰ্টেন্ট সিঙ্গল বন্ড ফৰ্মেশন কৰে যেনেকে তোমাৰ কাৰ্বন আৰু কাৰ্বন ঠিক আছে সিঙ্গল বন্ড ফৰ্মেশন কৰা হয় সেইটো কোৱা হয় স্যাচুৰেটেড হাইড্ৰকাৰ্বনছ আনস্যাচুৰেটেড হাইড্ৰকাৰ্বনছ মানে হৈছে তোমাৰ যি ডাবল বন্ড ফৰ্মেশন কৰিব পাৰে বা ট্ৰিপল বন্ড ফৰ্মেশন কৰিব পাৰে তোমাৰ এলকিনছ তোমাৰ ডাবল বন্ড ফৰ্ম কৰে এলকিনছে এলকাইনছে তোমাৰ ট্ৰিপল বন্ড ফৰ্ম কৰে ঠিক আছে ষ্টুডেন্টস এৰোমেটিক হাইড্ৰকাৰ্বনছ মানে হৈছে তোমাৰ ৰিং ষ্ট্ৰাকচাৰ ঠিক আছে ষ্টুডেন্টস ৰিং ষ্ট্ৰাকচাৰ বেনজিন ৰিং যেনেকে তেনেকে কোৱা হয় ঠিক আছে ষ্টুডেন্টস তো এইখিনি বহুত ইম্পৰ্টেন্ট বস্তু হয় তোমালোকে মনত ৰাখিবা মই কি ক'লো হাইড্ৰকাৰ্বনছ are of two types saturated hydrocarbons and unsaturated hydrocarbons saturated hydrocarbons মানে হৈছে তোমাৰ সিঙ্গল বন্ড ফৰ্মেশন কৰিব পৰা পাৱাৰ থাকে এলকেনছক কোৱা হয় saturated hydrocarbons আৰু unsaturated hydrocarbons মানে হৈছে তোমাৰ এলকিনছ ডাবল বন্ড এলকাইনছ ট্ৰিপল বন্ড আৰু এৰোমেটিক হাইড্ৰকাৰ্বনছ মানে তোমাৰ ৰিং ষ্ট্ৰাকচাৰ যেনেকে আমাৰ বেনজিন ৰিং আছে ঠিক আছে এইখিনি বস্তু বহুত ইম্পৰ্টেন্ট সকলোৱে মনোযোগেৰে শুনিবা নেক্সট আমি চাম স্যাচুৰেটেড এণ্ড আনস্যাচুৰেটেড কাৰ্বন কম্পাউণ্ডছ মই তোমালোকক যেনেকে ক'লো মই পঢ়ি দিছো চিম্পলি তোমালোকে বস্তুখিনি মন কৰিবা মই ক'লো যে তোমালোকক স্যাচুৰেটেড মানে হৈছে তোমাৰ সিঙ্গল বন্ড কাৰ্বন কাৰ্বন সিঙ্গল বন্ড আনস্যাচুৰেটেড হাইড্ৰকাৰ্বনছ মানে হৈছে তোমাৰ সিঙ্গল কাৰ্বন কাৰ্বন ডাবল বন্ড কাৰ্বন কাৰ্বন ট্ৰিপল বন্ড ঠিক আছে saturated compounds are hydrocarbons in which hydrogen and carbon have single bonds দেখিলা নে মই তোমালোকক যিটো কথা ক'লো single bonds they are also known as alkanes ঠিক আছে তাৰপিছত আমি চাম unsaturated hydrocarbons টো চোৱা আনস্যাচুৰেটেড হাইড্ৰকাৰ্বনছ মানে কি চোৱা মই তোমালোকক ওপৰত ক'লো যে ডাবল বন্ড ট্ৰিপল বন্ড বা এৰোমেটিক বা ৰিং ষ্ট্ৰাকচাৰ হাইড্ৰকাৰ্বনছ ইন হুইচ হাইড্ৰোজেন কাৰ্বনছ হেভ ডাবল অৰ ট্ৰিপল বন্ড দেখিলানে ডাবল অৰ ট্ৰিপল বন্ড hydrocarbons with double covalent bonds are alkenes and those with triple covalent bonds are alkynes ডাবল থাকিলে কি বুলি কোৱা হয় এলকিনছ বুলি কোৱা হ'ব ট্ৰিপল থাকিলে কি বুলি কোৱা হ'ব এলকাইনছ বুলি কোৱা হ'ব ঠিক আছে এলকিন এলকাইনৰ ফৰ্মুলাটো তোমালোকক দেখাই দিছে ইয়াতে ধুনীয়াকে CnH twice n হৈছে এলকিনৰ ফৰ্মুলা এলকাইনৰ ফৰ্মুলা হৈছে CH twice n minus 2 ফৰ্মুলা এইবিলাক আমি পিছত পঢ়িমগে ধুনীয়াকে ঠিক আছে এটা আমাক নেক্সট কৈছে লেউইছ ডট ষ্ট্ৰাকচাৰৰ কথা কৈছে লেউইছ ডট ষ্ট্ৰাকচাৰ ইমান ইম্পৰ্টেন্ট নহয় ডেসক্ৰিপটিভ বস্তু তোমালোকে নিজে পঢ়ি ল'বা ষ্টেটমেন্টখিনি তোমালোকে পঢ়ি যাবা ঠিক আছে তোমালোকে পঢ়ি যাবা সেইখিনিত মই মাথা মাৰি নাথাকো আমি নেক্সট বস্তুত যাম এটা তোমালোকক দেখাই আছো কেনেকে শ্বেয়াৰ হয় তোমাৰ ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ বুলি কৈছে ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ ঠিক আছে ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ্ছ মানে আমাৰ এটা কমপ্লেক্স দিছে কমপ্লেক্সত তোমালোকৰ ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰে বনাই দেখাইছে যে কেনেকেনো সম্ভৱ হয় মানে ঠিক আছে
তো ইয়াতে তোমালোকৰ সিঙ্গেল বন এটা বনাই দেখাইছে ইয়াতে এটা সিঙ্গেল বন বনাই দেখাইছে এইটো মানে কমপ্লেক্সটো তোমাৰ হ'ব কাৰ্বন কাৰ্বন হাইড্ৰোজেন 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 এইটোক কোৱা হ'ব এটা তোমাৰ এলকেন কাৰণ ইয়াতে অকল সিঙ্গেল বন আছে এলকেন আৰু ইয়াৰ ফৰ্মুলাটো কি হ'ব তোমাৰ C2H কেইটা আছে C2H6 হাইড্ৰোজেন 6টা আছে চোৱা এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা আমাৰ ইয়াতে দুটা কাৰ্বন আছে 6টা হাইড্ৰোজেন আছে তোমাৰ C2H6 আৰু যদি আমি ওপৰত ফৰ্মুলাটো চাবলৈ যাওঁ তোমালোকে চোৱা এলকেনৰ আমাক ফৰ্মুলাটো দিছিলে CnH টুৱাইচ n চোৱা তোমালোকক মই ফৰ্মুলাটো তোমালোকক যিটো দেখাই আহিছিলো এইটো চোৱা এইটো তোমালোকে ফৰ্মুলাটো ইম্পৰ্টেন্স দি মনত ৰাখিবা এলকেনৰ ফৰ্মুলাটো মনত ৰাখিবা CnH টুৱাইচ n ঠিক আছে CnH টুৱাইচ n মানে তুমি এটা এক্সাম্পল লৈ লোৱা ইয়াতে চোৱা এক্সাম্পলটো চাবা কাৰ্বন যদি তিনটাৰ এমাউন্ট আছে তোমাৰ হাইড্ৰোজেনৰ লগত কি হ'ব 2 into 3 হৈ যাব দ্যাট মিন্স কাৰ্বন তিনটা আৰু হাইড্ৰোজেন 6টা হৈ যাব ঠিক আছে ষ্টুডেন্ট C3H6 ঠিক আছে তো সেইটোকে কোৱা হয় তোমাৰ এলকিনৰ ফৰ্মুলা ঠিক তেনেধৰণে এলকাইনৰ ফৰ্মুলাটো তোমালোকে চোৱা এলকাইনৰ ফৰ্মুলাটো হৈছে CnH টুৱাইচ n minus 2 CnH twice n minus 2 equal to কি হ'ব আমি যদি কাৰ্বনৰ nৰ ভ্যালুটো যদি আমি 3 বুলিয়ে ধৰো H2 into 3 minus 2 হ'ব মানে কি হ'ব আমাৰ কাৰ্বন তিনটা আছে হাইড্ৰোজেন 2 3 গুণ 6 6 পৰা 2 গলে আমাৰ 4 C3H4 হ'ব মানে ঠিক আছে তুমি 3 2 6 6 পৰা 2 গলে আমাৰ কিমান হ'ব 4 হ'ব তো C3H4 আমাৰ কি হ'ব তোমালোকৰ এলকাইন হ'ব ঠিক আছে ষ্টুডেন্টস এলকাইন হ'ব তোমালোকে এইটো ফৰ্মুলা আই হোপ বুজি পাইছা ধুনীয়াকে তো আমি এতিয়া তলত যাওঁ লিউইছ ডট ষ্ট্ৰাকচাৰটো ইমান ইম্পৰ্টেন্ট নহয় তোমালোকে ষ্টেটমেন্টখিনি নিজে পঢ়ি ল'বা ঠিক এইটো বস্তু তোমালোকক মই বুজাই দিলো বুজি পালা ডট ষ্ট্ৰাকচাৰটোৰ কথা বুজি পালা ডট ষ্ট্ৰাকচাৰটো নহ'লেও তোমালোকে এনেকে লিখি ল'বা দুটা কাৰ্বন লিখি ল'বা সাইডত তোমালোকে গম পাবা ভ্যালেন্স কৰি মেলি তোমালোকে এটা বন্ড ফৰ্মেশন হৈছে তেনেকে এটা হাইড্ৰোজেন লিখি ল'বা তোমালোকে কৰিবলৈ সুবিধা হ'ব ঠিক আছে ষ্টুডেন্টস এতিয়া তোমালোকে এইটো ষ্ট্ৰাকচাৰটো মই তোমালোকক দেখাই দিছো ডট ষ্ট্ৰাকচাৰটো অলপ কমপ্লেক্স বস্তু হয় সেইটো কাৰণে মই তোমালোকক ডট ষ্ট্ৰাকচাৰ দি বুজাব যোৱা নাই কাৰণ তোমালোকে কনফিউজ হৈ যাব আৰু আমি আলটিমেটলি পৰীক্ষাত ভাল মাৰ্ক স্কোৰ কৰিব লাগে ঠিক আছে সেইটো কাৰণে আমি কি কৰিব লাগিব কনচেপচুৱেলি বস্তুখিনি জানিব লাগিব এতিয়া তোমাৰ চোৱা এই ষ্ট্ৰাকচাৰটোৰ নিচিনা এইটো কেনেকে বনি আছে ইয়াতে হাইড্ৰোজেন আছে ইয়াতে হাইড্ৰোজেন আছে ইয়াতে হাইড্ৰোজেন আছে ইয়াতে হাইড্ৰোজেন আছে আৰু মই তোমালোকক কৈছিলো যে এডাল বন্ড ফৰ্মেশন হ'বলৈ দুটা ইলেক্ট্ৰন লাগে চোৱা এইটো এটা ইলেক্ট্ৰন আৰু এইটো এক্সটো হৈছে তোমাৰ কাৰ্বনৰ ইলেক্ট্ৰন এইটো ইলেক্ট্ৰন হৈছে তোমাৰ হাইড্ৰোজেনৰ ইলেক্ট্ৰন এক্সটো হৈছে তোমাৰ কাৰ্বনৰ ইলেক্ট্ৰন এইচটো হৈছে তোমাৰ হাইড্ৰোজেনৰ ইলেক্ট্ৰন দুটা মিলি এটা বন্ড ফৰ্মেশন কৰিছে সেই বন্ডালকে আমি ইয়াত দেখাইছো ঠিক আছে ষ্টুডেন্টস ঠিক তেনেধৰণে ইয়াতে দুটা এক্স এক্স কাৰ্বনৰ এটা এক্স ইটো কাৰ্বনৰ এটা এক্স ইলেক্ট্ৰন হয় ইটো কাৰ্বনৰ এটা এক্স ইটো কাৰ্বনৰ এটা এক্স এটা দুডাল বন্ড ফৰ্মেশন হৈছে তো আমি আলটিমেটলি ষ্ট্ৰাকচাৰটো এনেকুৱা ধৰণৰ পাম মানে ঠিক আছে এতিয়া তোমালোকে কি হ'ব C2H4 হ'ব C2H4 ফৰ্মুলাটো কাৰ্বন দুটা আছে হাইড্ৰোজেন চাৰিটা আছে ঠিক আছে তোমালোকে বুজি পাইছা চাগে ষ্টুডেন্টস ঠিক আছে ধুনীয়াকে পঢ়াই দিছো তোমালোকে সুন্দৰকে বুজি পাইছা বুজি নাপালে মোক পিছত ডেসক্ৰিপচনত নাম্বাৰ দিয়া থাকিব মোক কন্টেক্ট কৰিবা সুধিবা কি বুজি পোৱা নাই ঠিক আছে ষ্টুডেন্টস তাৰপিছত চোৱা এইখিনি তোমালোকক ফৰ্মুলা খিনিৰ কথা কৈ দিছে CH4 ক কি বুলি কোৱা হয় মিথেন বুলি কোৱা হয় CH4 মিথেন C2H6 ইথেন প্ৰপেন C3H8 প্ৰপেন C4H10 বিউটেন C5H12 পেন্টেন আমাৰ এইখিনি গোটেইখিনি তোমাৰ এলকেনৰ দিলে ঠিক আছে এই গোটেই ফৰ্মুলা খিনি আমাক কিহৰ দিলে এলকেনৰ দিলে আমি কেনেকে গম পাম ফৰ্মুলাটো আমাৰ এপ্লাই কৰিব লাগিব CnH টুৱাইচ n চোৱা এটা তোমাৰ CH4 দিয়া আছে তো CH4 দিয়া আছে আমি ফৰ্মুলাটো কি পাইছিলো CnH টুৱাইচ n ঠিক আছে তো আমি যদি n ৰ ভ্যালুটো 1 লওঁ বা 2 লওঁ ঠিক আছে তোমাৰ আমাক সৰি CnH টুৱাইচ n আমাক ফৰ্মুলাটো দিছিলে তোমাৰ +1 হ'ব এটা প্লাস তুমি 1 দিব লাগিব প্লাস 2 দিব লাগিব 2 হৈ গ'ল তোমাৰ এলকেনৰ ফৰ্মুলা সৰি এইটো তোমালোকে লিখি লোৱা এলকেনৰ ফৰ্মুলাটো মই ওপৰত দেখাই দিছো আকৌ এবাৰ ওপৰত তোমালোকৰ এলকিন আৰু এলকাইনৰ ফৰ্মুলাটো দিয়া গৈছিলে এলকেনৰ ফৰ্মুলাটো দিয়া নাছিলে ৰবা তোমালোকক মই ওপৰত এবাৰ দেখাই দিছো এইটো আমি এলকিনৰ ফৰ্মুলাটো পাইছো আৰু এলকাইনৰ ফৰ্মুলাটো পাইছো আৰু এলকেনৰ ফৰ্মুলাটো ইয়াত থাকি গ'ল মই আকৌ এবাৰ তোমালোকক দেখাই দিছো ওপৰত আহি চাবা এলকেনৰ ফৰ্মুলাটো আছে CnH টুৱাইচ n + 2 ঠিক আছে যেনেকে তুমি কাৰ্বনৰ ভ্যালু যদি 2 লোৱা হাইড্ৰোজেনৰ লগত 2 ৰ লগত n ৰ ভ্যালুটো 2 ল'লা আৰু এটা 2 পূৰণ কৰিব লাগিব ইকুৱেল টু +2 কৰিব লাগিব তেতিয়াহ'লে আমাৰ কি হ'ব C2H 2 2 4 6
6 C2H6 তোমাৰ এলকেনৰ ফৰ্মুলা ঠিক আছে এইকেইটা তোমালোকে স্ক্ৰীনশ্বট এটা লৈ সকলো ধুনীয়াকে নোট কৰি ল'বা ঠিক আছে আমাৰ ওপৰত এলকেনৰ ফৰ্মুলাটো থাকি গৈছিলে এলকিন এলকাইন আৰু তোমালোকে মনত ৰাখিবা এলকিন আৰু এলকাইন এলকেন মানে হৈছে সিংগল বন্ড সেচুৰেটেড ফৰ্মুলাটো হৈছে CnH টুৱাইচ n প্লাছ 2 এলকিনৰ ফৰ্মুলাটো হৈছে তোমাৰ CnH টুৱাইচ n ডাবল বন্ড এলকাইনৰ ফৰ্মুলাটো হৈছে CnH টুৱাইচ n মাইনাছ 2 ট্ৰিপল বন্ড এইটো তোমালোকে সকলোৱে বস্তুখিনি মনত ৰাখিবা ঠিক আছে ষ্টুডেন্টছ তোমালোকে চোৱা কাৰ্বনৰ ভেলুটো আমি ইয়াতে 1 ললো ঠিক আছে তাৰপিছত কি হ'ব H তাৰপিছত আমাৰ হ'ব H ৰ লগত 1 টো পূৰণ কৰিব লাগিল H 2 ইনটু ৰবা দেই এইটো চোৱা তোমালোকে চোৱা বস্তুটো এলকেনৰ আমি প্ৰথমত মিথেনৰ ষ্ট্ৰাকচাৰটো ললো মিথেনৰ ষ্ট্ৰাকচাৰটো লওঁতে আমাৰ কি আহিলে আমাৰ ইয়াতে আহিলে তোমাৰ এলকেনৰ ফৰ্মুলাটো আহিলে CnH টুৱাইচ n প্লাছ 2 তো আমি কি কৰিলো এইটো তোমালোকৰ ৰাবাৰটো দি মোহাৰি মই ভালকে দেখাই দিছো তোমালোকে নহলে কনফিউজ হৈ যাবা ঠিক আছে ষ্টুডেন্টছ নহলে বহুত কনফিউজ হৈ যাবা তো মই ভালকে বুজাই দিছো বুজি নাপালে নহব সকলোৱে বুজি পাব লাগিব ঠিক আছে তো এতিয়া চোৱা ইয়াতে তোমাৰ C ৰ ভেলুটো আমি 1 ললো H ৰ ভেলুটো H2 N ৰ জেগাত আমি 1 ইনটু কৰিব লাগিব ইনটু 1 প্লাছ 2 আলটিমেটলি আমি কিমান পালো C1H4 আৰু C1 টো থাকিলে নিলিখো আমি CH4 মিথেন তো গম পালা ফৰ্মুলাটো এপ্লাই কৰিব লাগিব ঠিক তেনেধৰণে আমাক কিহৰ দিলে মিথেনৰ দিলে CH4 এইটো ষ্ট্ৰাকচাৰ ইথেনৰ C2H6 প্ৰপেনৰ C3H8 ঠিক আছে সাইমultaneously আমাক গোটেইখিনি বস্তু তেনেকে দি গৈছে ঠিক আছে এতিয়া আমি নেক্সট চাম on the basis of structures the hydrocarbons can be straight chain চোৱা straight chains মই তোমালোকক এতিয়া বুজাই যাম ধুনীয়াকে এইখিনি বস্তুটো চাবা straight chain কাৰ্বন খিনি তোমালোকে এটা লাইনত আছে ঠিক আছে এইটো কোৱা হ'ব straight chain আৰু এইটো কোৱা হ'ব নাম হ'ব তোমাৰ ইয়াৰ বিউটেন ঠিক আছে নেক্সটটো চাবা তুমি ব্ৰাঞ্চ মানে এইটো বেকাকে নিলিখি তুমি এনেকেও লিখিব পাৰা ঠিক আছে মানে এইটো কাৰ্বনৰ পৰা এটা ব্ৰাঞ্চ হৈ ওলাই গৈছে এইটো কোৱা হ'ব তোমাৰ straight chain ঠিক আছে বাকি তোমালোকে নাম বিলাক পিছত পঢ়িবলৈ পাবা এতিয়া তোমালোকে সিম্পলি বুজি যোৱা ব্ৰাঞ্চ মানে মই তোমালোকক কৈছিলো ন এটা মানে সাইক্লিক ষ্ট্ৰাকচাৰ হ'ব সাইক্লিক ষ্ট্ৰাকচাৰ ঠিক আছে সাইক্লিক সেচুৰেটেড সাইক্লিক আনসেচুৰেটেড মই তোমালোকক বেনজিন এটা ড্ৰ কৰি দেখাইছিলো এইটোৰ নামেই হৈছে বেনজিন ঠিক আছে বেনজিন ৰিং ফৰ্মুলাটো হৈছে ইয়াৰ C6H6 বহুত ইম্পৰ্টেন্ট হয় বেনজিন ৰিং এটা সাইক্লিক সেচুৰেটেড আমিতো গম পাইছিলো যে সেচুৰেটেড মানে সিঙ্গেল বন্ড সেচুৰেটেড মানে আমি পাইছিলো যে সিঙ্গেল বন্ড ঠিক আছে তো সেচুৰেটেড মানে আমি পাইছিলো সিঙ্গেল বন্ড এটা তোমালোকে চোৱা সকলোকেইডাল সিঙ্গেল বন্ড আছে আৰু সাইক্লিক কিহৰ কাৰণে কৈছে যে এটা সাইকেলত মানে বন্ধ হৈ আছে ঠিক আছে এটা সাইকেলত বন্ধ হৈ আছে কাৰণে সাইক্লিক বুলি আমাক কৈছে ঠিক আছে ষ্টুডেন্টস তো এতিয়া চাবা তো এতিয়া চাবা তোমালোকে নেক্সট আমি চাম আনসেচুৰেটেড চাবলৈ গ'লে তোমালোকৰ কি দিয়া আছে সাইক্লিক আনসেচুৰেটেড ঠিক আছে সাইক্লিক আনসেচুৰেটেড তোমাৰ সাইক্লিক সেচুৰেটেড আনসেচুৰেটেড মানে আমি গম পাইছিলো যে ডাবল বন্ড সেইটো কাৰণে বেনজিন ৰিঙৰ ষ্ট্ৰাকচাৰটো আমাক দিলে এতিয়া তোমালোকে চোৱা স্ট্ৰাকচাৰেল আইসোমাৰ্স এইখিনিৰ পৰা বহুত ইম্পৰ্টেন্ট হয় স্ট্ৰাকচাৰেল আইসোমাৰ্স কাক কয় these are the compounds having identical molecular formula but different structures for example isomers of butane structural isomers বুলি তাক কোৱা হয় তোমালোকে চোৱা these are the compounds having identical molecular formula মানে তোমালোকৰ molecular formulaটো একেই থাকিব but structures খিনি different হ'ব example হৈ গ'ল তোমাৰ isomers of butane চোৱা বিউটেনটোক তোমালোকে বেলেগ ধৰণে লিখিব পাৰা ষ্ট্ৰেইটতো লিখিব পাৰা ব্ৰাঞ্চ কৰিও লিখিব পাৰা ঠিক আছে তো এইটো তোমালোকে চোৱা ষ্ট্ৰেইট চেইন অফ আইসোমাৰটো দেখিলা এইটো চোৱা তোমাৰ বিউটেনৰ এইটো হৈ গ'ল তোমাৰ ষ্ট্ৰেইট চেইন অফ আইসোমাৰ বিউটেন মানে চাৰিটা কাৰ্বন এটা দুটা তিনিটা চাৰিটা তোমালোকে হাইড্ৰজেন কেইটা এনেকে লগাই দিবা ঠিক আছে এইকেইটা গোটেইকেইটা হাইড্ৰজেন লাগি যাব এনেকে
হাইড্ৰোজেন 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 এইটো তোমালোকৰ কি বুলি ক'ব ষ্ট্ৰেইট চেইন কিয়নো এটা চিধা চেইনত আছে ঠিক আছে এতিয়া যদি আমি চাবলৈ যাওঁ পিছত ব্ৰাঞ্চ আইচোমাৰ অফ বিউটেন চাম ব্ৰাঞ্চ আইচোমাৰ অফ বিউটেন বুলি যে ক'লে আমি এতিয়া ব্ৰাঞ্চ আইচোমাৰ অফ বিউটেন চাম ব্ৰাঞ্চ মানে যেনেকে আমি গম পাইছিলো যে এটা মেইন কাৰ্বনৰ পৰা ওলাই গৈছে কিবা এটা ঠিক আছে ব্ৰাঞ্চ হৈ ওলাই গৈছে ঠিক আছে তো এইটোক আমি কি বুলি ক'ম ব্ৰাঞ্চ চাৰিটা কাৰ্বন আছে কাৰণে বিউটেন কম আৰু ব্ৰাঞ্চ বিউটেন বুলি ক'ম তোমাৰ হাইড্ৰোজেন এটা ইয়াত লাগিব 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 আৰু এটা তোমাৰ ইয়াতো লাগিব ইয়াতো লাগিব ইয়াতো লাগিব ঠিক আছে তো এইখিনি তোমালোকে হাইড্ৰোজেন সকলোখিনিত হাইড্ৰোজেন লগাই যাবা তো মই গোটেইখিনি লিখি দেখুওৱা নাই তো সেইটো কোৱা হ'ব তোমাৰ ব্ৰাঞ্চ আইচোমাৰ্ছ অফ বিউটেন ঠিক আছে এতিয়া আমাক কৈছে নমেনক্লেচাৰ মানে আমাৰ হৈছে তোমাৰ নামাকৰণ কৰা নমেনক্লেচাৰ মানে আমাৰ হৈছে কি নামাকৰণ কৰা মানে তোমাৰ নমেনক্লেচাৰ অফ দা কম্পাউণ্ডছ বুলি ক'ব লাগিব মানে কাৰ্বন কম্পাউণ্ডছ ঠিক আছে তো এতিয়া তোমালোকে চোৱা হেটেৰ'এটম এণ্ড ফাংচনেল গ্ৰুপ মানে কি ফাংচনেল গ্ৰুপ মানে হৈছে তোমাৰ কিছুমান এক্সট্ৰা গ্ৰুপ যিখিনি তোমাৰ কাৰ্বনৰ লগত ষ্ট্ৰেট চেইনেই হওক বা ব্ৰাঞ্চ চেইনেই হওক তেওঁলোকৰ লগত সংলগ্ন হৈ থাকিব বা লাগি থাকিব ঠিক আছে তো তোমালোকে ইয়াতে চাব পাৰা মই তোমালোকক দেখাম তোমালোকক তলত মই দেখাব গৈ আছো চাবা ফাংচনেল গ্ৰুপ কাক কোৱা হয় এইটো তোমালোকে ধুনীয়াকে এইখিনি ষ্ট্ৰাকচাৰ কপিত লিখি লিখি প্ৰেক্টিচ কৰিবা ষ্টুডেণ্ট এইখিনি বহুত ইম্পৰ্টেণ্ট হয় ভৱিষ্যতে তোমালোকৰ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ এইখিনি বস্তুৱে লাগিব এইটো এলকেনছ কাৰণ কাৰ্বন কাৰ্বন চিংগল বন আছে এলকিন কাৰ্বন কাৰ্বন ডাবল বন আছে এলকাইন কাৰ্বন কাৰ্বন ট্ৰিপল বন আছে ঠিক আছে ট্ৰিপল বন আছে মানে ঠিক আছে ষ্টুডেণ্টছ দেন তুমি চোৱা ফিনাইল এইটো তোমাৰ আৰু এটা বন আহিব ইয়াতে ট্ৰিপল বন আহিব ঠিক আছে ইয়াতে আৰু এডাল বন দিয়া নাই কিন্তু তোমালোকে ট্ৰিপল বন আহিব ইয়াতে ঠিক আছে তাৰপিছত আহি গ'ল তোমাৰ এইটো হৈ গ'ল চাইক্লিক আনচেচুৰেটেড হাইড্ৰকাৰ্বন ঠিক আছে এটা নামটো দিয়া নাই এতিয়া তোমালোকে চাবা এইটো এক্স মানে হৈছে তোমাৰ কি হৈছে কিছুমান হেলাইড কাক কোৱা হয় তোমাৰ ফ্লৰিন ক্লৰিন ব্ৰমিন আয়ডিন চোৱা ফ্লৰিন ক্লৰিন ব্ৰমিন আয়ডিন এইখিনিক কোৱা হয় হেলাইড বুলি কোৱা হয় ঠিক আছে আৰু যেতিয়া হেলাইড এটা কাৰ্বনৰ লগত লাগি থাকিব তেতিয়া তাক আমি কি বুলি ক'ম এলকাইল হেলাইড বুলি ক'ম ঠিক আছে এলকাইল হেলাইড আৰু এই এক্সটো এটা হৈছে ফাংচনেল গ্ৰুপ ঠিক আছে এলকাইল হেলাইডবোৰ এটা ফাংচনেল গ্ৰুপ এইটো চোৱা এমাইন বুলি কেতিয়া ক'ব যেতিয়া কাৰ্বনৰ লগত তোমাৰ NH2ক মানে আমি এমাইন বুলি কওঁ এমাইন গ্ৰুপটো যেতিয়া কাৰ্বনৰ লগত লাগি থাকিব তেতিয়া তাক আমি এমাইন বুলি ক'ম এলকহল বুলি কেতিয়া ক'ম যেতিয়া আমি কাৰ্বনৰ লগত এটা হাইড্ৰক্সাইড এটা লাগি থাকিব তেতিয়া এলকহল বুলি আমি ক'ম ফিনাইল বুলি আমি কেতিয়া ক'ম ঠিক আছে নে তোমাৰ ইথাৰ বুলি কেতিয়া ক'ম আমি ইথাৰ যেতিয়া তোমাৰ দুটা কাৰ্বনৰ মাজত এটা লাগি থাকিব তোমাৰ এটা অক্সিজেন থাকিব তেতিয়া আমি তাক ইথাৰ বুলি ক'ম এলডিহাইড কাৰ্বনৰ ওপৰত ডাবল বন্ড ফৰ্মেশ্যন কৰি এটা অক্সিজেন লাগি আছে এইকেইটা তোমালোকে মুখস্থ কৰিবা ড্ৰয়িং কৰি মুখস্থ কৰিবা এইটো ষ্ট্ৰাকচাৰক কিটন বুলি কোৱা হয় ইয়াতে চোৱা দুইফালে দুটা কাৰ্বন আছে বেলেগ হাইড্ৰজেন নাই কিন্তু ঠিক আছে সেইটো কি বুলি কোৱা হ'ব কিটন বুলি কোৱা হ'ব ঠিক আছে তাৰপিছত চোৱা ইয়াতে তুমি কাৰ্বক্সিলিক এচিডটো আমি সাধাৰণতে COOH নামাকৰণ কৰিব পাৰো বা লিখিব পাৰো তো কাৰ্বক্সিলিক এচিড C ডাবল বন এটা ফৰ্মেশ্যন কৰিছে আৰু এটা OH লাগি আছে এইটো ষ্ট্ৰাকচাৰটো মনত ৰাখিবা ঠিক আছে এষ্টাৰটো মনত ৰাখিবা আৰু এমাইড খিনি মনত ৰাখিবা ঠিক আছে এইখিনি বস্তু তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে ষ্টুডেণ্ট মুখস্থ কৰিব লাগিব মনত ৰাখিব লাগিব কপিত লিখি লিখি প্ৰেক্টিচ কৰিব লাগিব তেতিয়াহে বুজি পাবা homologous series মানে তোমালোকক মই শ্বৰ্টলি বুজাই দিছো homologous series মানে ধৰা তোমাৰ এটা সিকুৱেন্সিয়েলত কিবা এটা বস্তু বাঢ়ি যোৱা সেইটোকে homologous series বুলি কয় সিকুৱেন্সিয়েল ধৰা তুমি কাৰ্বন এটা আছিল নেক্সট দুটা হ'ল নেক্সট তিনটা হ'ল হাইড্ৰজেন দুটা আছিল নেক্সট পাঁচটা হ'ল নেক্সট সাতটা হ'ল বা তুমি তেনেকে সিকুৱেন্সিয়েল যেনেকে এটা মেইনটেইন কৰি যাবা আমাক উদাহৰণ দিয়া আছে সেইটোকে কোৱা হয় homologous series বুলি It is a series of compounds in which the same functional group substitutes for the hydrogen in carbon chain. কি বুলি কৈছে? Same functional group substitutes for hydrogen in a carbon chain. মানে তোমাৰ same functional group খিনিয়ে substitute হিচাপে তোমাৰ carbon chainত ব্যৱহৃত হয়। For instance, the alcohol C2H5OH, C2H5OH, C3H7OH, C4H9OH এইখিনি এলকহলৰ ফৰ্মুলা হয়। এই গোটেইখিনিক তুমি কি বুলি ক'বা? আমাৰ এইখিনি কোৱা যাব তোমাৰ ফাংচনেল গ্ৰুপ থকাৰ কাৰণে আমাৰ homologous series বুলি কোৱা যাব কিহৰ কাৰণে তুমি ইয়াতে চোৱা এটা বস্তু মই তোমালোকক লিখি দেখাই দিছো চাবা ইয়াতে তোমালোকৰ এটা CH3 বাঢ়ি গৈছে চোৱাচোন তুমি CH3 এটা বাঢ়ি গৈছে ইয়াতে কাৰ্বন দুটা হৈ গৈছে হাইড্ৰজেন তোমাৰ তিনটা লাগি পাঁচটা হৈ গৈছে আৰু OH টো লগত আছে ঠিক আছে ইয়াতো তোমাৰ আৰু এটা CH3 লাগি গৈছে চোৱা
চি দুটা কাৰ্বন দুটা আছিলে এইটো লগ লাগি তিনটা হৈ গ'ল হাইড্ৰজেন তিনটা আছিলে 5 3 তোমাৰ 7টা হৈ গ'ল আৰু এইফালে 5 চৰি CH3 লাগি গ'ল তাৰপিছত তোমাৰ এইফালে ইয়াৰ পৰা দুটা ইয়াত আহিলে এটা ইয়াত গ'ল তোমাৰ ঠিক আছে তাৰপিছত আমাৰ C2H5OH বনিলে দেন তোমাৰ C3H7OH আহিলে দেন C4H9OH আহিলে ঠিক আছে ষ্টুডেন্টস the successive member differs by 1 CH2 unit and 14 units of mass আচ্ছা তো আমাৰ কি বুলি কৈছে আমাৰ কি বুলি কৈছে চোৱা the successive members differs by 1 CH2 unit এটা CH2 unit বেছি হৈ যায় differ হৈ যায় এটা CH2 unit differ হৈ যায় বুলি কৈছে ঠিক আছে ষ্টুডেন্টস তোমাৰ এটা CH2 unit differ হৈ মেলি আমাৰ কি বনিছে homologous series বনিছে বাঢ়ি বাঢ়ি গৈ থাকে মানে ঠিক আছে তো homologous series তো আমি বুজি পালো নেক্সট আমি চাম nomenclature ফাংচনেল গ্ৰুপ সাফিক্স প্ৰিফিক্স আমি এইখিনি বস্তু চাম তো তোমালোকৰ যদি নমেনক্লেচাৰ কৰিবলৈ আহে মানে নামাকৰণ কৰিবলৈ আহে ধৰা তুমি এতিয়া মই তোমালোকক এটা উদাহৰণ দিছো CH4 আছে আমি CH4 টো মিথেন বুলি কেনেকৈ গম পাম ঠিক আছে CH4 টো আমি ষ্ট্ৰাকচাৰটো গম পাওঁ ঠিক আছে এটা দুটা তিনটা হাইড্ৰজেন এটা দুটা তিনটা চাৰিটা হাইড্ৰজেন লাগি আছে আমাৰ ঠিক আছে তো আমি গম পালো যে এটা সিঙ্গেল বন আছে তো তেতিয়াহ'লে আমাৰ কি হ'ব ইয়াতে তোমাৰ N লাগিব N লাগিব কি লাগিব ANE লাগিব মিথেন ANE লাগিব কাৰণ এই বস্তুটো কি হয় আমাৰ এলকেন হয় ঠিক আছে এলকেন হয় এইটো নামাকৰণৰ এটা প্ৰথম তোমালোকে ফাৰ্ষ্ট ষ্টেপ এইটো নোট কৰি ল'বা CH4 টো যে আমি মিথেন বুলি গম পাম প্ৰথমতে এনেকে আঁকি ল'ম আঁকি লোৱাৰ পিছত আমি গম পাম যেতিয়া তাতে ডাবল বন্ড অহা নাই তেতিয়া মানে এই বস্তুটো N লাগিব ANE যোগ হ'ব কাৰণ কিয়নো আমাৰ বস্তুটো এলকেন হয় ঠিক আছে এলকিন কেতিয়া লাগিব তোমালোকে চোৱা এলকিন কেতিয়া হ'ব যেতিয়া ই থাকিব মানে তাতে ডাবল বন্ড থাকিব কাৰ্বন কমপ্লেক্সৰ লগত ডাবল বন্ড বনি থাকিব যেনেকে তোমাৰ এনেকে থাকিব সেইটোক এলকিন কম এলকাইন কেতিয়া কম যেতিয়া ট্ৰিপল বন্ড থাকিব তোমাৰ এনেকে ট্ৰিপল বন্ড থাকিব সেইটোক আমি এলকাইন কম ঠিক আছে এলকহলক তোমাৰ নামাকৰণ কৰোঁতে আমাৰ কি লাগিব এলকিনত ইন লাগিব এলকাইনত YNE লাগিব এলকহলত লাষ্টৰ টো লাগিব যেতিয়া আমাৰ OH কাৰ্বনৰ লগত লাগি থাকিব ঠিক আছে এলডিহাইডত তোমাৰ কি লাগিব এলডিহাইড হবলৈ হলে AL লাগিব কিটনত আমাৰ কি লাগিব 1 লাগিব ONE কাৰ্বক্সিলিক এচিডত OIC এচিড লাগিব যেনেকে আমি ক'ব পাৰো CH3COOH এইটোক আমি গম পাওঁ যে এচিটিক এচিড বুলি কোৱা হয় এচিটিক এচিড বুলি কোৱা হয় বা তোমাৰ ফৰ্মিক এচিড বুলি কোৱা হয় কি বুলি কোৱা হয় ফৰ্মিক এচিড বা মিথানয়িক এচিড বুলি কোৱা হয় ঠিক আছে কি হ'ব মিথানয়িক এচিড মিথানয়িক এচিড তো OIC টো লাষ্টত লাগি আছে দেখিছা সেইটোক আমি কি বুলি ক'ম মিথানয়িক এচিড বুলি ক'ব লাগিব ঠিক আছে ষ্টুডেন্টস ক্লোৰাইন ক্ল'ৰ লাগিব ঠিক আছে তো সেইখিনি কথা নমেনক্লেচাৰৰ পৰা সেইখিনি কথাটো আমি এইখিনি বস্তু ভালকে বুজিম লাহে লাহে ভালকে বুজিম এইখিনি তোমালোকে ফাৰ্ডাৰ ষ্টাডি পিছত পাবা কিন্তু আমি ওপৰৰ পৰা অলপ অভাৰভিউ এটা লৈ লওঁ চিম্পলকে তো তোমালোকে চোৱা কম্বাসন carbon compounds generally burn in air to produce carbon dioxide and water and release heat and light energy সেইটোকে আমাৰ কম্বাসন বুলি কোৱা হয় তোমালোকক ৰিয়েকচনটো দিয়া আছে সকলো ৰিয়েকচনটো ভালকে নোট কৰি ল'বা ঠিক আছে অক্সিডেশন আমি আগত পঢ়িছিলো অক্সিডেশনৰ কথা এতিয়া আমি চাওঁ alcohols can be converted to carboxylic acid by oxidizing them using alkaline potassium permanganate or acidified potassium dichromate they add oxygen to the reactant thus are called oxidizing agent তোমালোকে এই ৰিয়েকচনটো মনত ৰাখিবা কিবিলাক তোমালোকে ইমান মাথা মাৰিব দৰকাৰ নাই এতিয়া আমি এইখিনি ফাৰ্ডাৰ ষ্টাডি পিছত লাহে লাহে ফাৰ্ডাৰ ক্লাছত কৰিম ৰিয়েকচনটো মনত ৰাখিবা তোমালোকে অক্সিডেশনৰ ঠিক আছে অক্সিডেশন ৰিয়েকচন আমাৰ ইম্পৰ্টেন্ট হয় ৰিয়েকচনটো ইম্পৰ্টেন্ট হয় অকল ঠিক আছে তাৰপিছত আমি চাম এডিশ্যন ৰিয়েকচন ঠিক আছে এডিশ্যন ৰিয়েকচনটো মানে কি হৈছে তোমালোকে এতিয়া তোমালোকে ইমান ডেফটত যাব কোনো দৰকাৰ নাই এডিশ্যন ৰিয়েকচন তোমালোকক মই চিম্পলি বুজাই দিছো তোমালোকে চাবা ইয়াতে তোমাৰ কি হৈছে কাৰ্বন আছে এটা তোমালোকে চাবা দুটা কাৰ্বন আছে এনেকে ইয়াতে তোমাৰ এটা R মানে CH3 হা R মানে হৈছে তোমাৰ এটা CH3 R মানে CH3 বুজাই সকলোৱে মনত ৰাখিবা মই ব্ৰেকেটত লিখিও দিছো এটা লিখি দিছো এই R টো মানে কি বুজাই আমাক এটা CH3 বুজাই ঠিক আছে তো এনেকে আছে ঠিক আছে তাৰপিছত আমাৰ কি হৈছে ইয়াৰ পৰা এইটো কাৰ্বনৰ পৰা এটা ইলেক্ট্ৰন উলিয়াই পঠাই দিয়া হৈছে তাৰপিছত আমাৰ কি হৈছে এটা H আনিছে সেইটোক আমাৰ কি বুলি কোৱা হ'ব তোমাৰ এডিশ্যন ৰিয়েকচন বুলি কোৱা হ'ব ঠিক আছে এডিশ্যন ৰিয়েকচন এই পাৰ্টটো তোমালোকে চোৱা এই পাৰ্টটো ইয়াত আহি গৈছে দেখিছানে কিন্তু আগতে আমাৰ কি আছিলে তোমাৰ R আছিলে তো কি হৈছে তোমাৰ আমাৰ এটা হাইড্ৰজেন
এটা ইলেক্ট্ৰন পঠিয়াই দিয়াৰ পিছত এটা হাইড্ৰজেন আমাৰ ইয়াত লগ লাগিছে ঠিক আছে তো সেইটো আমাৰ বস্তুটো তোমালোকে চাব লাগিব গুৰুত্ব সহকাৰে চাব লাগিব ঠিক আছে এডিশ্যন ৰিয়েকচন দেন আমি পাই গলো তোমাৰ কেমিকেল প্ৰপাৰ্টিজ অফ ইথানল ইথানল মানে হৈছে যেনেকে আমাৰ মিথানল C2H5OH কোৱা হয় তোমাৰ C2H5OH কোৱা হয় তোমাৰ আমাৰ ইথানল আৰু CH3OH আমাৰ কি বুলি কোৱা হয় তোমাৰ মিথানল বুলি কোৱা হয় ঠিক আছে C2H5OH আমাক কি বুলি কোৱা হয় তোমাৰ ইথানল বুলি কোৱা হয় ঠিক আছে কেমিকেল প্ৰপাৰ্টিজ এইখিনি তোমালোকে ষ্টেটমেন্ট নিজে পঢ়ি ল'ব পাৰিবা সুন্দৰকে ৰিয়েকচন খিনি তোমালোকে নিজে চাই ল'বা এইখিনি বস্তু মই এটা অভাৰভিউ ধুনীয়াকে দি দিছো ৰিয়েক্টছ উইথ প্ৰডাক্টছ এইখিনি তোমালোকক মানে কিছুমান ৰিয়েকচনৰ প্ৰডাক্ট কেটেলিষ্টৰ নাম কৈছে ৰিয়েক্টছ উইথ ছডিয়াম চোৱা ৰিয়েক্টছ উইথ ছডিয়াম ছডিয়াম ইথানয়েট এণ্ড হাইড্ৰজেন দিব আমাক ছডিয়াম কাৰ্বনেট ঠিক আছে ছডিয়াম ইথানয়েট এণ্ড কাৰ্বন ডাই অক্সাইড এণ্ড ৱাটাৰ দিব ঠিক আছে ছডিয়াম বাইকাৰ্বনেট ছডিয়াম ইথানয়েট কাৰ্বন ডাই অক্সাইড এণ্ড ৱাটাৰ দিব আমাক ঠিক আছে ইথানল ইন প্ৰেজেন্স অফ কনচেন্ট্ৰেটেড সালফিউৰিক এসিড এইটো তোমাৰ ৰিজেন্ট হয় বা কেটালিষ্ট হয় ঠিক আছে তোমাৰ কেটালিষ্ট হয় এইবিলাকক আমাৰ কেটালিষ্ট বুলি কোৱা যায় ইষ্টাৰ এণ্ড ৱাটাৰ ফৰ্মেশ্যন কৰিব আমাৰ ঠিক আছে ষ্টুডেণ্টছ তো এইখিনি বস্তু তোমালোকে ওপৰে ওপৰে পঢ়িব লাগিব এতিয়া আমিতো ওপৰে ওপৰে পঢ়িছো ডেফটত পঢ়িবলৈ হ'লে তোমালোকে আৰু ভালকে পঢ়িব লাগিব কিন্তু ইমানখিনি তোমালোকৰ এতিয়াৰ কাৰণে দৰকাৰ নহয় থুলমূলকে ওপৰে ওপৰে এটা আভাস লৈ থোৱা তোমালোকে ঠিক আছে ইথানল অফ ইষ্টাৰ ইথানয়িক এচিড ইথাইল ইথানয় এইটো ৰিয়েকচনটো বহুত কমপ্লেক্স ৰিয়েকচন হয় ইমান টাফ তোমালোকে চাবৰ কোনো দৰকাৰ নাই ঠিক আছে তো আমি চাওঁ পিছৰখিনি চাওঁ soap and detergents তোমাৰ চোৱা soap is a sodium and potassium salt of carboxylic acid with long chain বুলি কৈছে ঠিক আছে চাবোন আৰু চাৰ্ফৰ কথা কৈছে soap মানে আমাৰ চাবোন ডিটাৰজেন্টছ মানে আমাৰ চাৰ্ফৰ কথা কৈছে চাবোন আৰু চাৰ্ফৰ দুটাৰ কম্পজিশন কিন্তু বেলেগ বেলেগ হয় ঠিক আছে ষ্টুডেন্টছ soap is a sodium and potassium salt of carboxylic acid কি বুলি কৈছে soap is a sodium and potassium ion of চাবা এইটো বস্তু মই আন্ডাৰলাইন কৰি দিছো soap আৰু ডিফাৰেন্সিয়েটটো soap is a sodium and potassium salt of carboxylic acid ঠিক আছে with long chain soaps are effective with soft water only in the ineffective with hard water মানে কি হৈছে তোমাৰ soapটো only soft waterতহে কাম কৰে hard waterত কাম নকৰে ঠিক আছে detergents are ammonium or sulfonate salts of carboxylic acid এই দুটা বস্তু চাবা soap is sodium and potassium salt of carboxylic acid বুলি কৈছে ঠিক আছে ৰবা তোমালোকক ইৰেজ কৰি দেখাব লাগিব এইটো অকমান ভুল হৈ গৈছে বস্তুটো তো এতিয়া তোমালোকে চাবা সুন্দৰকে চাবা soap is sodium and potassium salts of carboxylic acid বুলি আমাক কৈছে ঠিক আছে তাৰপিছত চোৱা detergents are ammonium or sulfonate salts of carboxylic acid very important মনত ৰাখিবা very important মই underline কৰি দিছো very important soap is a sodium and potassium salt of carboxylic acid with long chain detergents are the ammonium or sulfonate salts of carboxylic with long chain they are effective with both soft and hard water দেখিছানে চপটো অনলি কি হৈছিলে তোমাৰ সফট ৱাটাৰৰ লগতহে কাম কৰিছিলে কিন্তু ডিটাৰজেন্টছটো both soft as well as hard water লগতো কাম কৰিব ঠিক আছে ষ্টুডেন্টস আমি নেক্সট টপিকত যাওঁ কি আছে চাওঁ ionic part hydrophilic and long hydrocarbon chain hydrophobic part constitutes the stop molecule তোমালোকে কি হ'ব যেতিয়া সব মলিকিউলটোৰ ইয়াতে আমাৰ কি কথা কৈছে ডায়াগ্ৰাম সহ আমাক বুজাই দিছে হাইড্ৰফিলিক হেড আৰু তোমাৰ হাইড্ৰফোবিক তেল মানে কি হৈছে তোমাৰ যেতিয়া তুমি ধৰা তোমাৰ কাপোৰত তোমাৰ হোৱাইট চাৰ্ট এটাত যেতিয়া দালি বা চব্জি পৰি যায় তেতিয়াতো কালাৰ লাগি যায় চাৰ্ফত তেতিয়ালে কেনেকে গুচি যায় তোমাৰ এই মেকানিজমটো হয় কাপোৰটোত ঠিক আছে হাইড্ৰফিলিক হেড মানে হৈছে তোমাৰ লভিং তোমাৰ যিটো ডাষ্ট আছে ডাষ্ট লভিং বুলি ক'ব লাগিব ঠিক আছে সি যিটো বস্তু তোমাৰ চাৰ্টটোত লাগিছে সেই বস্তুটো টানি সাৰ্ফ খিনিয়ে বা ডিটাৰজেন্টছ খিনিয়ে টানি পানী লৈ আহে ঠিক আছে সেইটো কথাকে আমাক ইয়াত ক'বলৈ গৈছে ঠিক আছে ষ্টুডেন্টছ তো তোমালোকে এতিয়া থুলমূলকে বুজি থোৱা বাকীকে ডেফটত তোমালোকে পিছত ফাৰ্ডাৰ ক্লাছত ষ্টাডি কৰিব লাগিব কিন্তু ডেছক্ৰিপটিভ তোমালোকৰ ষ্টেটমেন্ট আছে ষ্টেটমেন্ট বিলাক ধুনীয়াকে সুন্দৰকে পঢ়ি মুখস্থ কৰি ল'বা ঠিক আছে তাৰপিছত ক্লিনচিং একচন অফ চপ আমাৰ চাব দৰকাৰ নাই মানে চাবোনে কেনেকে কাম কৰে সেইটো তোমালোকে নিজে পঢ়ি ল'বা স্কামৰ কথা কৈছে দা মেগনেছিয়াম and the calcium salts present in hard water reacts with soap molecule to form insoluble products called scum insoluble products মানে কি কৈছে দা মেগনেছিয়াম calcium salts present in the hard water মানে
হাৰ্ড ৱাটাৰত তোমাৰ মেগনেছিয়াম আৰু কেলছিয়ামৰ চল্ট প্ৰেজেন্ট থাকে আৰু সেইখিনি চাবোনৰ লগত মিক্স হৈ এটা ইনচলিউবল প্ৰডাক্ট ফৰ্মেশ্যন হয় যেতিয়া আমাৰ কাপোৰ ওলাই এটা ফেন ওলাই তোমালোকে সকলোৱে দেখিছা সেই ফেনখিনিৰ কথাই কৈছে সেইখিনিকে স্কাম বুলি কৈছে ঠিক আছে সেইখিনি কথা কৈছে মানে তাৰপিছত আমি আহিলো হোৱাট ডু ইউ হেভ লাৰ্ণ আমি কি কিনো শিকিলো সেইখিনি কথা কৈছে সেইখিনি তোমালোকে সকলো আমি যিখিনি শিকিলো বুজি পাইছে মোটামুটি ওপৰে ওপৰে তোমালোকে এতিয়া চাবা মই তথাপি আণ্ডাৰলাইন কৰি দেখাই দিছো কাৰ্বন ইজ এ ভাৰ্চেটাইল এলিমেণ্ট that forms the basic for all living organism and many of the things we use. This large variety of compounds is formed by carbon because of its tetravalence and the property of catenation that is tetravalence, valence মই তোমালোকক ক'লো Covalent bonds are formed by the sharing of electrons between two atoms so that the both can achieve a completely fill outermost shell. ঠিক আছে এটা বুজি পাইছো Carbon forms covalent bonds with itself and other elements such as hydrogen, oxygen, sulfur, nitrogen, and chlorine. Carbon also forms compounds containing double and triple bonds between carbon atoms. These carbon chains may be in the form of straight chain, branch chain, or rings. মই তোমালোকক এইখিনি বুজাই দিছো যে saturated আৰু unsaturated. Saturated মানে হৈছে only single bond, unsaturated মানে হৈছে double bond বা triple bond আৰু তোমাৰ unsaturated তোমাৰ cyclic ring মানে হৈছে তোমাৰ benzene ringৰ নিচিনা structure মানে ঠিক আছে The ability of carbon to form chains gives rise to a homologous series of compound in which the same functional group is attached to a carbon chains of different lengths. Different lengths to কি বুলি কৈছে তোমাৰ যেতিয়া দুটা কাৰ্বন কমপ্লেক্সৰ ডিফাৰেন্সটো মাজত CH2 থাকিব আৰু তাতে ফাংচনেল গ্ৰুপ একেটাই থাকিব তেতিয়া আমাক সেইটো কোৱা হ'ব তোমাৰ homologous series ঠিক আছে differ by CH2 group এইটো বস্তু মনত ৰাখিবা homologous seriesত তাক এটা কমপ্লেক্সৰ পৰা এইটো কমপ্লেক্সৰ ডিফাৰেন্সটো কিমান থাকে তোমালোকৰ এইটো তোমালোকে চাবা CH2 গ্ৰুপ এটাৰ ডিফাৰেন্স থাকে ঠিক আছে CH2 গ্ৰুপৰ ডিফাৰেন্স থাকে তাৰপিছত চোৱা তোমালোকে কাৰ্বনেটেড কম্পাউণ্ডছ আৰ সম অফ আৱাৰ মেজৰ সোৰ্স অফ ফুয়েলছ মানে আমাৰ কিছুমান তোমাৰ ফুয়েলছ হিচাপে ব্যৱহাৰ কৰা হয় ইথানল এণ্ড ইথানয়িক এচিড আৰ কাৰ্বন কম্পাউণ্ডছ অফ ইম্পৰ্টেন্স ইন আৱাৰ ডেইলি লাইফছ ইথানল মানে যিটো আমি মদ বুলি কোৱা যায় বা হুইস্কি ৰাম বুলি কোৱা যায় বা ইথানয়িক এচিড আমাৰ ডে লাইফত ব্যৱহৃত হয় ডাইৰেকশ্যন অফ soaps and detergent is based on the presence of both hydrophobic and hydrophilic groups in the molecule and this helps to emulsify the oil dirt and hence its removal মানে তোমাৰ হাইড্ৰফোবিক এণ্ড হাইড্ৰফিলিক তোমাৰ হাইড্ৰফিলিক যিটো প্ৰপাৰ্টি সেইটো তোমালোকৰ যিটো ডাৰ্ট থাকিব চাৰ্টটোত সেই ডাৰ্টটো তোমাৰ টানি লৈ আহিব বাহিৰলৈ ঠিক আছে ষ্টুডেণ্টছ হোপ তো তোমালোকে বুজি পাইছা তো আগৰ ভিডিঅ' তিনিটাৰ নিচিনাকে এইটো ভিডিঅ' ইমানো টান নহয় এটা ইজি চেপ্টাৰ হয় তোমালোকে অলপ কনচেপচুৱেলি পঢ়িব লাগিব নিজে মেহনত কৰিব লাগিব কষ্ট কৰিব লাগিব তোমালোকে আমাৰ কেমেষ্ট্ৰি পাৰ্টটো অলমষ্ট শেষ হৈছে চাৰিটা চেপ্টাৰ আছিলে যদি তোমালোকে কিবা বুজি নোপোৱা বাৰে বাৰে চাবা এবাৰত বুজি নাপালে দুবাৰ চাবা দুবাৰত বুজি নাপালে তিনিবাৰ চাবা যদি তাৰ পিছতো কিবা নুবুজা যেন লাগে বা কিবা টপিকত যদি কমপ্লেক্স পোৱা বা তোমালোকে টান পোৱা ডেছক্ৰিপশ্যনত আমাৰ নাম্বাৰ থাকিব মোক কণ্টেক্ট কৰিবা মই আকৌ বুজাই দিম ঠিক আছে ষ্টুডেণ্টছ আৰু ইন কেছ তোমালোকৰ বায়'লজি পঢ়ি থাকোঁতে যদি কিবা প্ৰব্লেম হয় তো মোক স্পেচিফিকেলি সুধিব পাৰা পাৰ্চনেলি তোমালোকে সুধিব পাৰা কোনটো টপিকত ডাউট হৈছে মই তোমালোকক পাৰ্চনেলি ফোনত যিকোনো টাইমত তোমালোকক মই ডাউট ক্লিয়াৰ কৰিম ঠিক আছে ষ্টুডেণ্টছ দেন আমি আকৌ লগ পাম